জীৱন এপাহি গোলাপ মৰুভূমি ফুলিছে তো নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ এই ইউটিউব চেনেললৈ। আৰু যিহেতু নেকি সকলোৱে মোৰ কমেণ্ট বক্সত কমেণ্ট কৰি সুধি আছিল যে অইলৰ যি নেকি Isuzu ডুৱেল কেবিন ট্ৰাকৰ এটা টেণ্ডাৰ ওলাইছিল আৰু সেই টেণ্ডাৰৰ ঘোষণা কেতিয়া ফলাফল আমাৰ মাজত দিব অইলে। তো অৱশেষত সেই অপেক্ষা অন্ত পৰিল আৰু অইলে অহাকালি 8 তাৰিখ 9 মাহ 2021 আৰু 9 তাৰিখ 9 মাহ 2021 এই দুদিনীয়া কাৰ্যসূচীৰে আমাৰ এই ৰিজাল্টটো আমাৰ মাজলৈ তেওঁলোকৰ ইউটিউব চেনেলৰ যোগেদি আমাক প্ৰদান কৰিব। আৰু সেই ইউটিউব চেনেলৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিওঁ, আপোনালোকে গৈ তেওঁলোকৰ যোনটো নেকি যেতিয়া নেকি লটাৰী হ'ব তো সেই লটাৰীৰ আপোনাৰ লাইভটো তেওঁলোকে সেইটো চেনেলৰ যোগেদি আমাৰ মাজত প্ৰদান কৰিব। তো সেই লিংকটো মই আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম। তো গতিকে বন্ধুসকল, আজি ভিডিঅ'টো কিমানে আছিল, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে। যদি মোৰ চেনেলটোত আপুনি প্ৰথমবাৰৰ পৰা ভিজিট কৰিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে অনাগত দিনত এনেধৰণৰ ভিডিঅ' মোৰ চেনেলত পাই থাকে। তো ধন্যবাদ, জয় আহোম।